দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি বিজেপি প্ৰয়াত নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ অন্যতম অভিযুক্ত অভিমন্যু দাস আৰক্ষীৰ জালত বোকাখাটৰ ধাবাত গুলীচালনা কৰি জালত পৰিল অভিমন্যু দাস ইন্দ্ৰাণী তহবিলদাৰৰ ফটো ভাইৰেল কৰিছিল অভিমন্যু সৰুপথাৰত এখন ধাবাত নিশাসুৰা বিচাৰি কাজিয়াত লিপ্ত হৈছিল অভিমন্যু দাস তাৰ পিছতে উত্তেজিত অভিমন্যু দাসে শূন্যলৈ গুলীচালনা কৰিছিল আৰু দীৰ্ঘদিন ধৰি আত্মগোপন কৰি আছিল অভিমন্যু দাস বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ অন্তৰংগ মুহূৰ্তৰ ফটো ভাইৰেল কৰিছিল অভিমন্যুৱে মূল অভিযুক্ত অভিমন্যু দাসক বিচাৰি পোৱা নাছিল চানমাৰী আৰক্ষীয়ে ৰহস্যজনক কাৰণত গুৱাহাটী চানমাৰী আৰক্ষীয়ে বিচাৰি পোৱা নাছিল অভিমন্যু দাসক আৰু এই ঘটনাত অন্যতম অভিযুক্ত অনুৰাগ চলিহা গ্ৰেপ্তাৰ কৰিয়ে দায়িত্ব হাৰিছিল চানমাৰী আৰক্ষীয়ে 8 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাজিৰঙা ভ্ৰমণক লৈ ব্যাপক প্ৰস্তুতি হাতী আৰু জীপ চাফাৰী ক্ষেত্ৰত নতুন নিৰ্দেশনা 7 মাৰ্চৰ পৰা 9 মাৰ্চলৈ বন্ধ থাকিব জীপ চাফাৰী 8 আৰু 9 মাৰ্চত বন্ধ থাকিব হাতী চাফাৰী বোকাখাটৰ NH-37ত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকে মহতি আনিলে বাইকে দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল ৰশ্মি ৰেখা দাস নামৰ এগৰাকী যুৱতী কথমপি প্ৰাণ ৰক্ষা লোকপ্ৰিয় দত্ত নামৰ যুৱকজনৰ দুৰ্ঘটনাৰ পিছতে বোকাখাট থানাত উত্তেজনা গোৱালপাৰাৰ ধূপধৰাৰ থানাৰ সন্মুখত আৰক্ষীৰ বেৰিকেড ভাঙি পলায়নৰ অপচেষ্টা উদণ্ড ট্ৰাক চালকৰ তীব্ৰবেগত ট্ৰাক চলাই উদণ্ড চালকে মহতি আনিলে ৰাজপথৰ কাষত থকা দুখন বাহন তাৰ পাছত হাতে হাতে লাঠি লৈ খেদি অহা উত্তেজিত যুৱকৰ দল জঁপিয়াই পৰিল উদণ্ড ট্ৰাক চালকৰ ওপৰত ন বিজেপি ৰাণা গোস্বামীক লৈ তৎপৰ বিজেপি প্ৰধানমন্ত্ৰীৰ যোৰহাট ভ্ৰমণৰ বিশেষ দায়িত্ব ৰাণা গোস্বামী প্ৰধানমন্ত্ৰীৰ যোৰহাট ভ্ৰমণৰ তদাৰকীৰ দায়িত্বত গোস্বামী কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগ দিয়াৰ এসপ্তাহৰ ভিতৰতে ইটোৰ পাছত সিটোকৈ গুৰু দায়িত্ব সৰ্বানন্দ সোণোৱালৰ প্ৰাৰ্থিত্বৰ পিছতে ডিব্ৰুগড়ত বিৰোধীৰ অংক টাউল পৰাজয়ৰ আশংকাত ডিব্ৰুগড়ত প্ৰতিদ্বন্দ্বিতা নকৰিব পাৰে লুৰিণজ্যোতি গগৈ নিৰাপদ সমষ্টিৰ সন্ধানত এতিয়া লুৰিণজ্যোতি গুৱাহাটীত উলুবাৰীত ভয়ংকৰ ঘটনা ফুট গধূলিতে উলুবাৰী ৰাজপথত মহিলাক আক্ৰমণ জুবিতৰ মহিলাগৰাকীৰ পৰা কাঢ়ি নিলে মোবাইল ফোন নগদ টকা জুবিতৰ আক্ৰমণত গুৰুতৰভাৱে আহত মহিলাগৰাকীক GMCHত ভৰ্তি কৰা হয় পুনৰবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ বিজেপিৰ সাংসদ হেমা মালিনীয়ে শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই প্ৰকাশ কৰা প্ৰথমখন তালিকাত উত্তৰ প্ৰদেশৰ মথুৰা সমষ্টিৰ প্ৰাৰ্থী হিচাপে হেমা মালিনীৰ নাম ঘোষণা কৰা হৈছে অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিলে অসমৰ 11খন আসনৰ প্ৰাৰ্থীৰ নাম আৰু এই প্ৰাৰ্থী তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰো দিলে ইংগিত কাৰণ এই তালিকা অনুসৰি দুগৰাকী বিধায়ক দুগৰাকী ৰাজ্যসভাৰ সাংসদে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিত 3,50,000 ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে সোণোৱালক প্ৰদানৰ পিছতে ডিব্ৰুগড়ত কথা গ'ল ৰামেশ্বৰ টেলিটিকট নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট লাভৰ পিছতে ৰাজেন গোহাঁইৰ ঘৰত উপস্থিত হয় সুৰেশ বৰা আশীৰ্বাদ বিচাৰি গোহাঁইৰ ঘৰলৈ অহা বুলি মন্তব্য বিজেপিৰ প্ৰাৰ্থীগৰাকী নিৰ্বাচনক লৈ তৎপৰ নৱকুমাৰ শৰণীয়া GSP দল কোকৰাঝাৰ দৰং ওদালগুৰি ডিফুত প্ৰাৰ্থী দিব GSP কোকৰাঝাৰৰ সমষ্টিৰ পৰা পুনৰ জয়ী হোৱাত আশাবাদী শৰণীয়া অবৰু সুৰক্ষা সমিতিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য শৰণীয়াৰ গুৱাহাটী সমষ্টিত বিজেপিৰ নতুন মুখ বিজুলী কলিতা মেধি সুদীৰ্ঘ দিনৰ বিজেপি কৰ্মী বিজুলী কলিতা মেধিক টিকট দিয়াক লৈ উৎফুল্লিত মহানগৰৰ বিজেপি কৰ্মী টিকট ঘোষণাৰ পাছতে আনন্দৰ লহৰ উঠিল জ্যোতিনগৰৰ বাসগৃহত বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰাৰ্থিত্বক লৈ বিমূৰত পৰিছে কংগ্ৰেছ বিজেপিয়ে 11খন আসনত জয়লাভ কৰাটো নিশ্চিত বাকী 3খন আসনত কংগ্ৰেছ AIDF-ৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব মোদীৰ উন্নয়নক সমৰ্থন কৰি দেশৰ জনতাই বিজেপিক ভোট দিব বুলি মন্তব্য কৰিলে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই ডিব্ৰুগড় লুৰিণজ্যোতি গগৈ প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে প্ৰচাৰেই কৰিব নালাগে বুলিও কটাক্ষ কৰিলে সাংসদগৰাকীয়ে জাতীয়তাবাদী মানুহে লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে বুলিও মন্তব্য কৰিলে পবিত্ৰ মাৰ্ঘেৰিটাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতে ডিব্ৰুগড় জিলা বিজেপি কাৰ্যালয়ত আনন্দ উল্লাস ডিব্ৰুগড় লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালক টিকট প্ৰদান কৰাত উৎফুল্লিত জিলা বিজেপিৰ নেতাকৰ্মী প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ নিশাৰ পৰাই আৰম্ভ হ'ল কৰিমগঞ্জ জিলাৰ বিজেপিৰ তৎপৰতা প্ৰাৰ্থী কৃপানাথ মাল্লাৰ উপস্থিতিত বিধায়ক কৃষ্ণেন টোপালৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তা সকলো ৰাইজৰ ঘৰত বিতৰণৰ বাবে নিশাৰ পৰাই গাঁৱত প্ৰেৰণ কৰা হৈছে ডিফু লোকসভা সমষ্টিত এবাৰ নতুন প্ৰাৰ্থী অমৰ সিং টিছু প্ৰাৰ্থিত্ব লাভৰ পিছতে দলীয় নেতৃত্বৰ প্ৰতি কৃতজ্ঞ হৈ পৰিছে বৰ্তমানৰ কাৰ্বি পৰিষদৰ কাৰ্যবাহী সদস্যজন বৰ্তমান সাংসদ হৰেণ সিং বেগ বঞ্চিত কৰি ডিফুৰ প্ৰাৰ্থিত্ব দিয়া হ'ল অমৰ সিং টিছুক লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে যোৰহাট লোকসভা সমষ্টিত ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ বৃদ্ধি কৰিছে বিজেপি যুৱ মৰ্চাই দেশজুৰি চলি থকা যুৱ সংযোগ কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰ ঘৰে ঘৰে গৈ ভিন্নজনক সাক্ষাৎ বিজেপি যুৱ মৰ্চাই লোকসভাৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ 14খন আসনতে বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ জয়ী হ'ব বুলি দাবী ভৱেশ কলিতাৰ জনতা জনাৰ্দনৰ ওপৰত অটল বিশ্বাস আছে বুলি মন্তব্য কৰিলে সভাপতিগৰাকীয়ে কংগ্ৰেছ দল আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিস্ফোৰক মন্তব্য ৰাহুল গান্ধীৰ যাত্ৰা ভাৰত জোৰো নাছিল কংগ্ৰেছ ছোৰো যাত্ৰাহে আছিল বুলি কটাক্ষ কৰিলে ভৱেশ কলিতাই শনিবাৰৰ দিনটো বিধায়ক ৰঞ্জিত দত্তৰ বাবে আছিল সৌভাগ্যৰ দিন আৰু এই দিনটোতে শোণিতপুৰত লোকসভাৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছিল ৰঞ্জিত দত্তৰ নাম বিৰোধী কেতিয়াও দুৰ্বল বুলি নাভাবে বুলি মন্তব্য কৰিলে ৰঞ্জিত দত্তই
বৰপেটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহী নহয় ফণীভূষণ চৌধুৰী। সমষ্টিবাসীৰ মতামত অবিহনে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো সম্ভৱপৰ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে ফণীভূষণ চৌধুৰীয়ে। প্ৰাৰ্থিত্ব লাভ কৰাৰ পাছতে বটদ্ৰৱাত উপস্থিত নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা জাতীয় সাজ পৰিধান কৰি কীৰ্তনঘৰত প্ৰৱেশ কৰি ভকত বৈষ্ণৱৰ আশীৰ্বাদ গ্ৰহণ কৰিলে। লোকসভা নিৰ্বাচনত ৰঞ্জিত দত্তক টিকট প্ৰদান কৰাৰ বাবে দলীয় নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰিলে সাংসদ পল্লৱ লোচন দাসে। অভিলেখ সংখ্যক ভোটত ৰঞ্জিত দত্তক জিকোৱাৰ পৰিকল্পনা সাংসদ পল্লৱ লোচন দাসৰ। ভাৰতীয় জনতা পাৰ্টী গুৱাহাটী মহানগৰ জিলা আইন কোষৰ অধিবক্তা সমাৰোহ আৰু যোগদান কাৰ্যসূচী গুৱাহাটী উজান বজাৰস্থিত পদ্ম ভৱনত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী। অনুষ্ঠানত শতাধিক অধিবক্তাই যোগদান কৰে বিজেপি। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত তিনিচুকীয়া হোটেল এৰমাত আয়োজিত বুথ সন্মিলনত বিজেপিৰ যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় আৰু এই কাৰ্যসূচীত সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ পৰা 400+ লোকে যোগদান কৰে বিজেপিত। কাজিৰঙা লোকসভা সমষ্টিত বিৰোধী প্ৰত্যাহ্বানৰ কোনো আশাই নাই বুলি মন্তব্য বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ। প্ৰাৰ্থিত্ব লাভ কৰি বোকাখাতত প্ৰথম প্ৰতিক্ৰিয়া কামাখ্যা প্ৰসাদ তাছাৰ। কাজিৰঙাৰ বিধায়ক অখিল গগৈৰ জাতীয় অৰ্কিড উদ্যানত দুপৰীয়া আহাৰ গ্ৰহণ মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিধায়ক গগৈৰ সৈতে বন্ধুত্বসুলভভাৱে কিছু সময় কটোৱাৰ পাছত সাংবাদিকৰ আগত মন্ত্ৰী পীযুষৰ মন্তব্য কাজিৰঙাৰ বিপুল ভোটত জয়ী হ'ব কামাখ্যা প্ৰসাদ তাছাৰ। ৰাজনৈতিক পথাৰৰ চিৰবৈৰী হিচাপে দেখা গ'ল অখিল গগৈ আৰু পীযুষ হাজৰিকাক। ব্যতিক্ৰমৰ ৰূপত দেখিবলৈ পোৱা গ'ল আৰু পাছত সাংবাদিকক উদ্দেশ্যি মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য কৰিলে যে তেওঁলোকৰ মাজত ব্যক্তিগত সম্পৰ্ক যথেষ্ট ভাল আৰু তেওঁ বেয়া কৰিব কেতিয়াও নিবিচাৰে। প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছত আগন্তুক লোকসভা নিৰ্বাচনত ডিফু সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমৰ সিং টিছৰ প্ৰথম ৰাজহুৱা সভা। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ সৈতেও বোকাজনত কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰে টিছই। 50 দিন সম্পূৰ্ণ হ'ল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা। দেওবাৰে এই কথা ঘোষণা কৰে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে ক'লে ন্যায় যাত্ৰা সাময়িকভাৱে স্থগিত ৰাখি পাটনাৰ এখন জনসভাত অংশগ্ৰহণ কৰিছে ৰাহুল গান্ধীয়ে। লাহোৱালৰ ৰংপুৰীয়াত আৰক্ষী বিষয়া অনুপম গোৱালাই গুলি চলোৱা মহিলাগৰাকীৰ অৱস্থা এতিয়াও সংকটজনক। তেওঁৰ এটা গুলি বুকুত লাগিছে, এটা পেটত লাগিছে। জটিল অৱস্থাত পেটত লগা গুলিটো বহু সময় সোমাই থকাৰ বাবে মহিলাগৰাকীয়ে মৰণ কাটৰ চিঞৰ মাৰি শনিবাৰৰ পৰা চিকিৎসালয়ত ছটফটাই আছে। পৰৱৰ্তী পৰ্যায়ত অস্ত্ৰোপচাৰ কৰি পেটৰ গুলিটো উলিওৱা হৈছে যদিও বৰ্তমান তেওঁ ৰক্তক্ষৰণ হৈ আছে, গতিকে সংকটমুক্ত নহয়। আনহাতে লোমহৰ্ষক ঘটনাটো কিয় সংঘটিত হৈছিল তাৰ কোনো তথ্য এতিয়ালৈকে আৰক্ষীৰ হাতত নাই। মহিলাগৰাকীৰ স্বাস্থ্যৰ অগ্ৰগতিয়ে পৰৱৰ্তী সময়ত বহু তথ্য পোহৰলৈ অনাৰো সম্ভাৱনা আছে। অচি অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাত সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালবৰ্গই। অনুপম গোৱালাক পৰিকল্পিতভাৱে হত্যা কৰা সন্দেহ। পৰিয়াল তথা গাঁওবাসীয়ে সহজভাৱে ল'ব পৰা নাই অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনা। ঘটনাৰ উচিত তদন্তৰ দাবী অনুপমৰ পৰিয়ালৰ। সৰুপথাৰৰ আইচেং ধাবাত নিশা গুলীচালনাৰ ঘটনা। ধাবাত মদ নোপোৱাৰ বাবে শূন্যলৈ তিনি যায় কৰে কোনো দুৰ্বৃত্ত। ৰাইজে দুই দুৰ্বৃত্তক উত্তম মধ্যম সোধাই গতালে। আৰক্ষীক ঘটনাস্থলীৰ পৰা পলায়ন কৰা আন তিনি দুৰ্বৃত্ত আৰু এই তিনি দুৰ্বৃত্তৰ ভিতৰত আছিল অভিমন্যু দাস। গুৱাহাটীত ভুৱা নামজাৰি জালিয়াতি কাণ্ডত অধিবক্তা গ্ৰেপ্তাৰ। ক্ৰাইমব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা জাকিৰ উজান। মৃত লোকৰ নামত ভূমিৰ নামজাৰি চুক্তি কৰিছিল অধিবক্তাজনে। মাটি বিক্ৰীৰ ভুৱা চুক্তি প্ৰত্য প্ৰস্তুতৰ অভিযোগ অধিবক্তাগৰাকীৰ বিৰুদ্ধে। বিলাচীপাৰাত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। অভিযানত বিলাচীপাৰা চহৰৰ মাছ বজাৰত নিষিদ্ধ ড্ৰাগছ সেৱন কৰি থকা সময়তে হাতে লুটে আটক দুই ড্ৰাগছ মাফিয়া। আটকাধীন যুৱক দুজন মঞ্জু আলম চৰকাৰ আৰু বাহাৰুল ইছলাম। ৰঙিয়াৰ ঢেপাৰ গাঁৱত মাৰপিটৰ ঘটনা। চাউল ভৰ্তি দিয়াই বাহন সুলভ মূল্যৰ দোকানৰ সন্মুখত নাৰাখি ৰখা হৈছিল কাষৰে হাৰ্ডৱেৰ দোকানৰ সন্মুখত, যাৰ বাবে ক্ষোভিত হৈ হাৰ্ডৱেৰ দোকানৰ স্বত্বাধিকাৰীয়ে আক্ৰমণ কৰে সুলভ মূল্যৰ দোকানৰ স্বত্বাধিকাৰী চাহানুৰ আলিক। আহত চাহানুৰ আলিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে চানমাৰী আৰক্ষী অভিযান চলাইছে। শনিবাৰে নিশা গান্ধী বস্তিত চলিল চানমাৰী আৰক্ষী অভিযান। অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জাসহ নবীৰ আলী নামৰ এটা পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে। এগৰাকী যুৱতীয়ে বিষপান কৰি আত্মহত্যা কৰাৰ পিছৰে পৰা পলাতক হৈ আছে প্ৰেমিক যুৱক। মৰাণৰ বামুণবাৰী তিনিআলিত মোবাইল দোকানী সংগ্ৰাম কৰি বিচাৰি উত্তাল উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলটোত। গুৱাহাটীত মহানগৰীৰ দুচকীয়া বাহন বিক্ৰীৰ নামত বৃহৎ প্ৰবঞ্চনাৰ জাল। বাহনৰ মূল্য 30-40% ৰেহাই দিয়াৰ চলেৰে গ্ৰাহকক ৰাম ঠগন। গুৱাহাটীৰ উষা টি ভি এছৰ শ্ব'ৰুমৰ চেলছ এণ্ড ক্ৰেডিট টীমৰ এই ভয়ংকৰ জালিয়াতি। দুচকীয়া বাহন বিক্ৰীৰ নামত প্ৰবঞ্চনাৰ জাল পেলোৱা দুই মাষ্টাৰ মাইণ্ড আৰক্ষী জালত পৰিছে। গান্ধী বস্তিৰ নৰ্মদা পথৰ হাউচ নম্বৰ 4ৰ পৰা আশীষ হুছেইন আৰু আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে। ভুক্তভোগী পূৰ্ণিমা বনিয়া আৰু স্বামী বিপুল তালুকদাৰে জাহাৰ ভিত দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে। শোণিতপুৰৰ মিছামাৰীত এগৰাকী বন্ধ কৰা মহিলাৰ মৃত্যু কেন্দ্ৰ কৰি চাঞ্চল্য অব্যাহত। মৃত মহিলাগৰাকীক ন্যায় বিচাৰি আৰু দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবী দেওবাৰে স্থানীয় একাংশ মহিলা মিছামাৰী আৰক্ষী থানাত উপস্থিত হয়। মন কৰা মহিলাগৰাকীক দিবাকৰ পৰিয়ালটোৱে পৰিকল্পিতভাৱে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ। ইফালে মিছামাৰী আৰক্ষীয়ে মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগত ব্যৱসায়ী দিবাকৰ ডেক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। শোণিতপুৰত অব্যাহত চোৰাং কাঠৰ ৰমৰমীয়া ব্যৱসায়। মিছামাৰী কলাকুচিত হাফিজুল আলীৰ বাসগৃহৰ পৰা বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ। জব্দকৃত চোৰাং কাঠখিনিৰ মূল্য প্ৰায় 3 লাখ টকা। ত্ৰিপুৰা ধৰ্মনগৰত বাগবাছা চেকপোষ্টত নিষিদ্ধ জাতীয় ভাং জব্দ হৈছে। আৰক্ষীৰ তালাচী অভিযানত 21 কিলোগ্ৰাম শুকান ভাংসহ এজন পুৰুষ আৰু 4গৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে। খবৰ আৰু আছে সময় বিৰতি।
Bharator Gaurav, Gutei Bishwotei, Yar Sonman, Strong Mane, Might and Steel. Moi na khabo. Moi laugh korisu. Merapani Osinato Metore Utharok Sansolo, Merapani Doyalpur Namot Height Uttareta Osinato Metore, Hotnasolid Merapani Aroki Positor Metode to Monotopori Carbabe, Peron Prahuse. Baheta Sareli Aroki Jalot do Bike Sur, July Mahote Baheta Sareli Elekarpra, Con Bike Sur, Corisel Hito do Sure, Baheta Sareli Aroki Kupon, Hutropom, Kirigopur, Brato for a Sultan. Polyabra Ambagana Roki Jalot do Kopai Gurusur, Ambagana Roki of Bizansola, Tokore do Gurusur, Chito do Gurusure, Dilkotin, Turicolabra Logote, Ambagana Bikinos, Tanot Gurusuri, Contraxola, he said. Gretanoida, Pankor Drukotona, Gretanoida, Vestor, Blue, Sapphire, Molot, Grill Pori, Duzon Lukomit, Hose, Soino Molabra, Luhar Grill Pori, Hukab Hokotna to Hong Kong, Hose. Tinis Ukia to Dixon of Pabe Briti by Sahontan in Hokotona, Bortomano, Funkutrona Kipagora, Kujibotiki, Arokitana, as a hard kill for a piece of Hontan Luad, Bjorto, Arki. Rupoyator, Casokaiti, Bidonki, Ognikandro Cotona, Bas Alinamo Lugion of Horat Legil Zui, Boy to take digital meter, short circuit or follow teju, put up at her home, put her papers with the Hoy Porto. Mukak Hator, Judipuro, Octicando, Honibarenica, Hongurito, E. Ognicando, Hompuner Pep, Hosmipito Hoeta Guhali, Gaukono, Horenbora, Guhali, Tilagilju, Cotton Pere Caporil, Puhonia Guru, Sagolicate, Sarasoka. Esporoti, Milo, Big Tonki Ognicando, Mother India Private Limited, Number Biscuit Factory, to Hongurito Hose Ognicando Cotona, to Caripur Bizuti followed, Hongurito Hose, E. Ognicando Cotona. Samoguri Ponsite upon site, a Mohilar Pier, Lakoti Baidor, Pro Potros and Madibole, Hoho Mohila Pier Purse, Tarmazot, Veloguri Ponsite of Cotton Concordito Hose, Pop Proto Jamak and Jokori Kazi at Lipto Hose Mohilar, Dutapoiko. Wati Poronigomor, Budnator, Kajalat of Habonio Porosity, Mikomotri with Domita, Suni Form, Lobole, Heta, Pora, Hoho Stratic Mohilar, Arke Batadu, or Common Rail Pier, of Habonio Piror, Hesat, Hangigo, Kajalot to Mulgate. Wahati Mohanoguri, Punor, Heat and Runner Cotona, Jalubari, Dutopeki, Pasor Kundat, as on a Mritu, Dutopeki, Pasa Mohoti, Alas, Scuti Aruhi, Scuti Aruhi Mohoti, Bas, Hosaloke Polan, Kore, Pasor Kundati, Mritu, Scuti Aruhi, Umisasor. Punipur, Dikazule, Razib Gar, Homipot, Hankor, Pot, Drukotona, Drukotona to Tita and Hoto Jose, Dipok Namores on Luke, Swift Desire, Bahon Kot, Paralogus, Dipok, Drukotna Hongritor, Karan, it does anipoparahone. Felarongia ambulance or truck or Hong Kong, Honibar and Nikau, don't the truck, Saloke Kundiale, Methodic Kuhua ambulance, Cotomabe Brand or Capre, ambulance, Salogson, Protector, Kimote, truck, Salogson, or Hobot Hanota, Babi, Hong Kito Jose, Rukotanato. Akmarcha Kazirongala, Hippo, Pathanmojina in Jomodi, Pathanmoja, Agomon or Babe, Jurhat or Kazirong as well as a prostitute, Zurhat or Nusito, Egjon of Hobart Versuil, Pasta, Postpono Hazar Pasco, Postponota, Pathanmoja, Babi, her Gor, Probe Cotibo, or Modi. দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় বিদ্যানত ব্যাপক প্ৰস্তুতি কাজিৰঙা নয়নে বিৰাম দিশৰাজি প্ৰধানমন্ত্ৰী গৰাকীয়ে যাতে সুন্দৰভাৱে প্ৰত্যক্ষ কৰিব পাৰে তাৰ বাবে উপযুক্ত স্থান নিৰ্বাচনত মনোনিৱেশ কৰিছে ৰাষ্ট্ৰীয় বিদ্যান কৰ্তৃপক্ষ প্ৰধানমন্ত্ৰী জিপ সাফাৰীৰ বাবে উন্নীতকৰণ কৰা হৈছে পথ অহা 9 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় বিদ্যান যাৰ বাবে প্ৰধানমন্ত্ৰী কাজিৰঙা প্ৰস্তুতি পৰ্ব জিপ সাফাৰীৰ লগতে হাতী সাফাৰীৰ ব্যৱস্থা কৰা হৈছে রাষ্ট্রপতি সাফারি করা আটাইতক হবল হাতিটো খাজু কৰি ৰখা হৈছে প্ৰধানমন্ত্ৰীৰ হাতি সাফাৰিৰ বাবে প্ৰদ্যুম্ন নামৰ হাতিটো পিঠি টুটি কাজিৰঙা ৰাষ্ট্ৰবিদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙা ৰাষ্ট্ৰবিদ্যান দৰ্শন খুছিৰে প্ৰধানমন্ত্ৰী গৰাকী কাজিৰঙাত উপস্থিত হ'ব বিয়লি 8 মাৰ্চত প্ৰধানমন্ত্ৰীয়ে নৈশ যাপন কৰিব কহৰাস্থিত আৰক্ষীৰ অতিথিশালা গতিকে অতিথিশালাটো সুন্দৰভাৱে সজাই পৰাই সুদৃশ্যমান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষী বিভাগে বজাৰু আমাৰ পথাৰু আমাৰ স্লোগানৰে ৰাজ্যিক কিষাণ মৰছাই কামৰপৰ পাকৰ কোনাৰ খেতি পথাৰত আৰম্ভ কৰিছে বৰো ধানৰ ভুঁইৰুৱা কাৰ্যসূচী থলুৱা কৃষকসকলক স্বাৱলম্বী কৰি বছৰ তিনিটা খেতি কৰিবলৈ অনুপ্ৰেৰণা যোগোৱাৰ উদ্দেশ্যে আগবাঢ়ি আহিছে ৰাজ্যিক বিজেপি কিষাণ মৰছা ৰঙাপৰা সমষ্টিৰ এখন গাঁৱৰ ৰাইজৰ ভোট বৰ্জনৰ সিদ্ধান্ত নিৰ্বাচনৰ পূৰ্বে পথ নিৰ্মাণৰ দাবী ৰাইজৰ কুলিবাৰী গাঁৱৰ নাহৰণি গ্ৰান্ত কুলিবাৰী সংযোগী অতি গুৰুত্বপূৰ্ণ পথ পকীকৰণ হোৱাত খুব প্ৰকাশ কৰিছে ৰাইজে লোকসভা নিৰ্বাচনৰ বাবে কাজিৰঙা মিত্ৰজোঁট পাৰ্টী ঘোষণা হোৱাৰ পিছতে তৎপৰ মন্ত্ৰী কিশোৰ মহন্ত দেওবাৰে কলিয়াবৰত 18টা উন্নয়নমূলক আঁচনি শিলান্যাস স্থাপনৰে এক প্ৰকাৰ ৰণসিংহা বজালে লোকসভা নিৰ্বাচনৰ ৰাজ্যৰ 126টা সমষ্টিৰ মুঠ 452খন বিদ্যালয় পাব নৰ বিদ্যালয় আন্তঃগাঁথনি আৰু আধুনিকীকৰণৰ বাবে শিক্ষা বিভাগৰ 2800 কোটি টকাৰ আঁচনি ৰূপায়ণ কৰা হৈছে ধেমাজি দুটা দিনৰ প্ৰায় 130 কোটি টকাৰ আঁচনি আধাৰশিলা ভূমি পূজন কৰা হয় ধেমাজি উচ্চতৰ মাধ্যমিক বিদ্যালয় দেওবাৰে 7 কোটি টকাৰে নতুন গৃহ নিৰ্মাণৰ আধাৰশিলা মুকলি কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে একাংশ অসাধু চক্ৰৰ কবলত উত্তৰ গুৱাহাটীত চৰকাৰী ভূমি বেদখলকাৰীৰ কবলত আহোম যুগত বাৰুদ মজুত কৰা গৃহভূমি দীৰ্ঘদিনৰ পৰা সেই অঞ্চলটোত অব্যাহত আছে একাংশ ভূমাফিয়াৰ দপ্তপনি ৰহস্যজনকভাৱে মৌনতা অৱলম্বন উত্তৰ গুৱাহাটীৰ ৰাজচক্ৰ বিষয়াৰ
রঙিয়া ব্রহ্মপুরত রাইজর উত্তাল প্রতিবাদ পথ নির্মাণত ব্যাপক খেলিমেলির অভিযোগ তুলি ঠিকাদার লোক নির্মাণ বিভাগের বিরুদ্ধে ধর্ণা পথ নির্মাণত ঠিকাদারে নিম্নমানের কাম করে দায়িত্ব সামরার গুরুতর অভিযোগ রাইজর জনস্বাস্থ্য কারিকরী বিভাগে রূপায়ণ করা জলজীবন আঁচনিত এটা বিশুদ্ধ খাওয়াপানির পরিবর্তে উলাইছে বিষাক্ত দ্রব্য এই আঁচনিত ভয়ঙ্কর আর্সেনিক আর ফ্লোরাইডের উপস্থিতি ধরা পড়ার কথা রাষ্ট্রীয় হিউজ ন্যায়াধীকরণে তথ্যসহ সদরি করেছে দেওবরিয়া বন্ধর দিন বিদ্যালয়ত উপস্থিত শিবসাগর জেলার বিদ্যালয়সমূহের প্রধান শিক্ষক শিক্ষয়িত্রী বন্ধর দিন বছরট ধন ব্যয়ের হিসাব পরীক্ষা করে দাখিল করবলে নির্দেশ সর্বশিক্ষা অভিযান মিশনের ভারপ্রাপ্ত জেলা গাণনিক বিষয়া বীরেন শইকীয়া মাদ্রাসার পিছত এবার মিশনারি বিদ্যালয় বন্ধর দাবি খ্রিস্টান মিশনারি বিদ্যালয় নিষিদ্ধর দাবি হিন্দু যুবছাত্র পরিষদ সংগঠনটির নেতৃত্বে জাগিউডত আয়োজন করা এক সংবাদমেলত খ্রিস্টান মিশনারি বিদ্যালয়সমূহের বিরুদ্ধে এই গুরুতর অভিযোগ উত্থাপিত হয়েছে বরপেটা জেলা কেমিস্ট এন্ড ড্রাগিস্ট সন্থার দ্বি বার্ষিক অধিবেশন বরপেটা জেলা পুথিপড়াল প্রেক্ষাগৃহত দেওবারে দিনজোড়া কার্যসূচীর অনুষ্ঠিত হয় দ্বি বার্ষিক অধিবেশন এই অধিবেশনত বিভিন্ন সমস্যাসমূহের উপর বিশদভাবে আলোচনা করা হয় অধিবেশনত অনলাইন ঔষধ ব্যবসায়ীসকলের উপযুক্ত নথিপত্র নথকা বলে উল্লেখ করে অতি শীঘ্রে ইয়ার উচিত ব্যবস্থা গ্রহণের সরকারক দাবি জানায় ঔষধ বিক্রির পঞ্জীয় নথকা ফার্মাসিসমূহের উপরও উচিত ব্যবস্থা গ্রহণ করার দাবি বরপেটা জেলা কেমিস্ট এন্ড ড্রাগিস্ট সন্থার জাগিউডর জাগি আউনিয়াতি শাখা সত্র মণিকূট গৃহর পুনর নির্মাণের কাম শুভারম্ভ করা হয় এক ধর্মীয় আর মাঙ্গলিক অনুষ্ঠানে শুভারম্ভ করে মাজুলীর আউনিয়াতি সত্র সত্রাধিকার ডক্টর পীতাম্বর দেবগোস্বামী নগাঁও লোকসভা সমষ্টির সাংসদ প্রদ্যুৎ বৰদলৈয়ে প্রদান করা সাংসদ পুঁজির 5 লাখ টকায় আরম্ভ করা হয় সত্রখনের মণিকূট পুনর্নির্মাণের কাম কেবা শতাধিক ভকত বৈষ্ণব উপস্থিত থাকা এই কার্যসূচীত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মাতৃ মৃণালিনী দেবী উপস্থিত থাকে খানাপাড়া রাজ্যিক চিকিৎসালয় চৌহদত রাষ্ট্রীয় প্রতিষেধক দিবস পালন রাষ্ট্রীয় টিকাকরণ দিবস 2024 সংগতি রাখি অনুষ্ঠিত হয় রাজ্যিক পর্যায়ের শুভ উদ্বোধনী অনুষ্ঠান শিশুসকলক পলিও প্রতিষেধক প্রদান করা হয় হোজাই দেওবারের পর 5 মার্চলৈকে প্রদান করা হব পলিও প্রতিষেধক আর এই উপলক্ষে দেওবারে হোজাইর নতুন বজারস্থিত এফআরইউ চিকিৎসালয়ত পলিও প্রতিষেধক প্রদান কার্যসূচীটির আরম্ভণি করা হয় সমাগত রঙালী বিহু উপলক্ষে প্রতিজন সংগীত শিল্পীয়ে নিজা ববিয়াকৈ আরম্ভ করেছে প্রস্তুতি বিহুর মঞ্চর সাজু হওয়া দেখা গেছে শঙ্কুরাজ কোঁৱৰক বিহুর পূর্বে সংগীত শিল্পীগুলির 3টা গীতর শুভমুক্তি হয়েছে তিৱা জনগোষ্ঠীর পরম্পরাগত কৃষিভিত্তিক লোক উৎসব সগ্রাখাম পালন করা হয়েছে মধ্য কঠিয়াতলী নামবর লালুংগাঁও 4 দিনিয়াক অনুষ্ঠিত হয়েছে সগ্রা পূজা মদার আর শিমলু ফুল ফুলার সময়তে অনুষ্ঠিত হয় তিৱা জনগোষ্ঠীর সগ্রা উৎসব বিশ্ব ঐতিহ্যক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যানত দেশি বিদেশি পর্যটকের ভিড় প্রায় প্রতিটি দিনই পর্যটকসকলে লাভ করেছে রোমাঞ্চকর অভিজ্ঞতা কাজিরঙা রাষ্ট্রীয় উদ্যানের বর্তমান সঘনায় বাঘ দেখার সৌভাগ্য হয়েছে পর্যটকের দেওবারে বিশ্ব শ্রবণ দিবস পালন প্রতি বছরের দরে এইবেলো এই উপলক্ষে সরকারি আয়ুর্বেদিক মহাবিদ্যালয় হালক্যতন্ত্র বিভাগের উদ্যোগত পূর্বোত্তর প্রতিবন্ধী প্রতিষ্ঠান আর মহাবিদ্যালয়ের মাজত এখন প্রীতি ফুটবল খেল অনুষ্ঠিত হয় আজি বিশ্ব বন্যপ্রাণী দিবস বর্তমান সময়ত বহনক্ষম উন্নয়নের পরিবর্তে যথে মধ্যে উন্নয়নের নামত জীবকুল আবাসস্থলী খাদ্যর নাটনি হয়েছে এই ক্ষেত্রে বিশ্ব বন্যপ্রাণী দিবসটিয়ে জনসাধারণের মাজত সজাগতার বাহক হিসাবে পালন করে আহিছে গোয়ালপাড়া জেলার বরঝরা বর্জং বিলত সমূহীয়া মৎস্য শিকারত নামিল 10,000 লোক এদিনীয়া কার্যসূচীরে উদযাপন মৎস্য শিকার উৎসব শিকারত জেলাখনের কাষরীয় রাজ্য মেঘালয়ের বহু লোকে অংশগ্রহণ করেছে রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানীর প্রি ওয়েডিং অনুষ্ঠান জামনগর 3 দিনিয়াক অনুষ্ঠিত প্রি ওয়েডিং অনুষ্ঠানের দেওবারে অন্তিমটো দিন জামনগর ভিড় করে নামি দামি তারকায় সমগ্র বিশ্বর দৃষ্টি এটা গুজরাটের জামনগর অনন্ত রাধিকা প্রাক বিবাহ অনুষ্ঠানত অংশগ্রহণ করেছে বিশ্বখ্যাত উদ্যোগপতির পর আরম্ভ করে নামি দামি তারকালয় ভিআইপি ভিভিআইপিরে ভরি পড়েছে জামনগর বিরাজ করেছে উৎসবমুখর পরিবেশে জামনগর বিরাজ করেছে উৎসবমুখর পরিবেশে বিল গেটস মার্ক জুকারবার্গ তথা কেবাগৰাকী বিশ্বখ্যাত উদ্যোগপতিয়ে ভাগ ললে অনন্ত রাধিকা প্রি ওয়েডিং অনুষ্ঠান শুক্রবারের পর আরম্ভ হওয়া প্রাক বিবাহ অনুষ্ঠানত দেওবারে সামরণী অনুষ্ঠান 12 জুলাই বিবাহ পাশত আবদ্ধ হব রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানী আর উদ্যোগপতি বীরেন মার্চেন্টর কইনা রাধিকা মার্চেন্ট পুত্র অনন্ত আম্বানী প্রাক বিবাহ অনুষ্ঠানত ব্যতিক্রম রূপত দেখিলে পাওয়া গেল রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানী আর পত্নী নীতা আম্বানী গীতর তালে তালে নাচি আনন্দ প্রকাশ করলে অনন্ত আম্বানীর পিতৃ মাতৃয়ে অনন্ত রাধিকা প্রাক বিবাহ অনুষ্ঠানের ফটোরে এটা ভরি পড়েছে সোশ্যাল মিডিয়া হাই প্রোফাইল প্রাক বিবাহ অনুষ্ঠানের সাক্ষী হয়ে দেখি বিদেশি তারকায় নিজ নিজ সোশ্যাল মিডিয়া একাউন্টত আপলোড করেছে ফটো অনন্ত আম্বানীর প্রি ওয়েডিং অনুষ্ঠানত বলিউড তারকা রণবীর সিংয়ে নৃত্য করলে পত্নী তথা মহময় অভিনেত্রী দীপিকা পাডুকোনের সঙ্গে জামনগর অনুষ্ঠিত অনন্ত প্রি আম্বানীর প্রি ওয়েডিং অনুষ্ঠানত অক্ষয় কুমার নৃত্যয় সকলকে অভিভূত করে তুলিলে তিনদিনাকৈ অনুষ্ঠিত অনুষ্ঠানত দেওবারে অন্ত পড়েছে এই প্রি ওয়েডিং প্রি ওয়েডিং যে কার্যসূচী বা যি অনুষ্ঠান তাত নৃত্য পরিবেশন করেছে অভিনেতা সলমান খানেও দবাং খানের নৃত্যত উৎফুল্লিত হয়ে পড়েছে অতিথিসকল
Anant Ambani, Radhika Marchantor, Bibaha Anusthanot Bhag Lobole, Jamnagar Uposthit, Ahomor Mukhyamantri Goraki. Deobare Anant Ambani, Radhika Marchantor, Shubhechha Janabor Babe, Ei Shubhokkhonot Uposthit Hoise, Mukhyamantri Goraki. Ari Yari Khote Duto Sangbadar Babe Dialos. Namaskar. ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল চন্দ্ৰ প্ৰথমে কব বিচাৰে অনাগত সময়ত তেওঁৰ হাতত প্ৰত্যাহ্বান বহুত